ওলাই যাও গুৱাহাটীলৈকে, যদি কিবা কাম পাওঁ তাতেই থাকিম, আৰু যদি একো কাম নাপাওঁ ঘৰলৈ ঘূৰি আহিম, মায়ে গৰম ভাত বনাই দিব, ভাত খাম আৰু বিচনাতে শুই থাকিম। একৰ্ডিং টু আৰু ঘৰৰ মানুহ মোক তেনেকৈয়ে ভাবে আজিকালি। উপায় নাই, নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজ সোণপাহীৰ অন্য এটি ইণ্টাৰেষ্টিং ভ্লগলৈকে। আৰু পূৰা ৰ'দ, এইপিনে চাব নোৱাৰি, ৰ'দত তেনেকাত এনেকৈ জিন্স পিন্ধি যোৱাটো খুবেই কষ্টকৰ হয়। একদম দেউতাই ষ্টাৰ্টটো দি অলপ অশান্তি দিছে, উপায় নাই, যাবই লাগিব। অঁ বাই বাই, বাই বাই, বাই, হেপী জাৰ্ণী। আজি দেউতাৰ খুব ভাল লাগি আছে মনটো, সৰু জীয়ে ঘৰলৈ আহিব, কেনে বঢ়িয়া। তাই আহিব ঘৰত, মই গৈ আছোঁ বাহিৰত, গতিকে মুঠতে একেলগে লগ হ'ব পোৱা ভাগ্য। তাইৰ কাৰণে বস্তু আজি চাৰিদিন আগৰ পৰা সাঁচি থৈ দিছোঁ, এয়াহে মৰম। ঘৰৰ পৰা গৰম ভাত খাই ওলাই আহিছিলোঁহে, তেজপুৰৰ পৰা আলহী আহিছে, তেওঁলোকৰ অপেক্ষাত ৰখি থাকোঁতে ফুচকা দেখি পেলাই খাবলৈ মন গ'ল আৰু অৰ্ডাৰ দিলোঁ দহি ফুচকা। কোন হয় তুমি? মন বা, আমি যে এতিয়া কত যাম কোৱা ধুন? মনে প্ৰায় তিনিমাহমান আগৰ পৰা গুৱাহাটী যাম। গুৱাহাটী কি হয়, গুৱাহাটী যে এটা জেগাৰ নাম হয় সেইটো জানে, কিন্তু গুৱাহাটীত কি আছে সেইটো আইডিয়া নাই। আৰু তেজপুৰত নোপোৱাৰ প্ৰতিটো বস্তুৱে গুৱাহাটীত পায় বুলি তাৰ এটা কনচেপ্ট হয়নে মা? চুমতে দিবা, লাজে লাগিছে কাবাৰ, লুকাই আছে, কি হল, লাজ লাগিছে তাই। ফাইনেলি আজি গুৱাহাটী আহা প্লেনিংটো ছাকচেছ হল নেকি তোমাৰ? চুম এটা দিয়া, আকৌ কাইলৈ যাম দিয়া গুৱাহাটী। ক'ত? গুৱাহাটীলৈ? মই কাইলৈ যাম দিয়া। এতিয়া যোৱা দে, এতিয়া ক'ত যাব পাৰিম? সেইবিলাক মানুহ য'তে ত'তে এভেইলেবল থাকে, য'তে যেনেকৈ নহওক লগ পাওঁ ন। হোৱাইট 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 বিচ মে ব্লেক, এয়া ডাঙৰ বাও আছে, এবা চব বগা মন্ত্ৰী আছে, আজি চবে বগা পিন্ধি আছে, এপিনে ভিনীহু আকৌ এয়া বগাই পিন্ধি আছে, লাড্ডুলৈ আহিছে, এয়াহে মৰম। এতিয়া মই খোৱাত উঠিলোঁ, মই আহি চিপাছাৰ লগ পাইছোঁ, কিন্তু একো দিয়া নাই। কোনে বনাইছে এল আৰু ঠাণ্ডা খাইছে নেকি? একো নহয় দে, খাই দে। এতিয়া মানে মাইনুবা আৰু মোৰ ভাগৰ চেনেলযোৰ একে, আমাৰ চেনেলযোৰ একে হোৱাৰ কাৰণে ভিনদয়ে সুধিছে এইটো ক'ৰবাত বাই ওৱান গেট ওৱান পোৱা নেকি? কোনো গেৰাণ্টি নাই নহয়, কিয় তাৰমানে ইমান থাকিবই নোৱাৰে, যাওঁ নেকি ধৰি, অই নিবা, উপায় নাই আৰু ন, আমি এনেকুৱাই। তোমাৰ তাত একচুৱেলি তোমাৰ চেনেলযোৰ পিন্ধি কমফৰ্টেবল হৈছিল কাৰণে মই গৈ আকৌ এনেকুৱা যোৰ কিনি আনিলো, একদম কম দামৰ একেবাৰে ধুনীয়া চেনেল এযোৰ, অনলি 290 rupees। সকলোকে গুৱাহাটী যাব পাৰোঁ, প্লেন কালি চেনেল আজি ধুনীয়া ধুনীয়া লাগে, আজি মই তো পুৰি গ'লো, আমি ভিডিঅ' এটা বনাবৰ কাৰণে ৰেডি হৈ আছিলো, মানে ৰিলছ এটা বনাওঁ বোলো, তাই কৈছে নহয় মোবাইলটোতে, বোলো কিয়, ভ্লগ বনাওঁ বোলে। কি ভ্লগ বনাবি, যে গুৱাহাটীলৈ যে আহিছোঁ এইটো ভ্লগ বনাই, মিছ মানে বস্তুটো মিছিং হৈ আছে, এতিয়া আমি লগ পাইছোঁ, ভ্লগটো হোৱা নাই, তাই এতিয়া সেই বস্তুটো মিছ কৰি আছে, তাই এই প্ৰডিউচনখন মানে পিছলৈ গ'ল, তাকে কৈছে মানে পিছলৈ গ'ল ৰাইজ। জোতাটোত যে চকা থাকে যে, এইবোৰ গাড়ী নাপায়, এইটো আমেৰিকাত পাই দিয়া, আকৌ আমেৰিকা প্লেনিং কৰিব লাগিব।
একেলগতে ফলমূলৰ ঠেলা দোকান বহুত দেখা পালে মাইনুবাই ক'লে ৰখকচোন কেইটামান ফলো লৈ যাওঁ আৰু তেনেকৈ ফল ল'বৰ কাৰণে নামোতে মই আপোনালোকক এটা কথা কওঁ দেই প্ৰতিটো বস্তুৰ মাজতে পাৰ্থক্য থকা বুলি কয় যে মানুহৰ মাজত যেনেকৈ ডিফাৰেঞ্চ থাকে ফলমূলৰ মাজতো থাকে আপেলৰ মাজতে চাওকচোন কেনেকুৱা ডিফাৰেঞ্চ এই আপেলকেইটা কি মৰম লগা হয়নে প্ৰাইজৰ মাজতো ডিফাৰেঞ্চ আছে গতিকে ক'বলৈ গ'লে প্ৰতিটো বস্তুৱে নিজৰ নিজৰ জেগাত ভাল আৰু আমাৰ বাইদেউ এয়া ফল খাওঁ বুলি কোৱাৰ কাৰণে এয়া ধুই পেলাই এইটো দি দিলোঁ মই কিন্তু আকৌ আপেলৰ বাকলি গুচাই খোৱা মানুহ দেই এই জাত মানুহ বৰ অশান্তিকৰ হয়নে এই ক'ত জেগা পালোহি ঠিক নাই আৰু দেই গুৱাহাটীটো এনেকুৱা জেগা ক'ত আছে আজি এদিনীয়াকৈ গুৱাহাটী আহিছোঁ যেন মই এতিয়া সেই ওপৰলৈ যাব লাগিব সেইটোহে কষ্টকৰ আৰু অ' পাহাৰ বগাই বগাইছে নিমাই হেই আয়োলোক লেটছ এনজয় তালিটো পোলা বান্ধি আমি আহিছোঁ আমাৰ বৰদেউতাৰ ল'ৰা দাদাহঁতৰ ঘৰলৈ আৰু অহাৰ লগে লগে জিকাপ চাহ মাইনুবাই আকৌ নাৰিকলৰ লাডুকেইটা বনাই আনিছে চাহকাপ ধুনীয়াকৈ খাইলোঁ আৰু গাখীৰ চাহ ভাল পোৱা লোকসকলৰ চাগে চাহকাপ দেখি খাবলৈ মন গৈছে হয়নে ছাগলীৰো কি ভাগ্য টাইলছত হ'ব পাৰে অ' ছাগলী দে আৰু আমাৰ নাই আৰু একপাল থাকে টাইলছৰ ওপৰত এইপিনে ফেনৰ হাৱা খাই থকা বিশেষ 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 দেৰ অ' এইবিলাক পানী চানী দি দিয়া দেখোন তেওঁলোকৰ এইবিলাক বিশেষ আয়োজন আঠুৱাৰ তলতহে থাকে নামঘৰলৈ যায় নেকি কেতিয়াকে আহিব ওচৰতে নেকি নামঘৰ অঁ ড্ৰেছটো সৈতে একদম পিতা নিচিনাই লাগিছে আৰু মজা লাগিছে ন এয়া আমাৰ ভাল দাদা কৈছিলোঁ নহয় ভাল দাদাই আহি পালে এতিয়া নামঘৰলৈ যাবলৈ ওলাইছে আৰু আমি মানে আমাৰ দুগৰাকী বৰদেউতা বৰমা আছে আৰু ডাঙৰ বৰদেউতা বৰমাৰ ল'ৰা এখেত আৰু বাকীকেইজন দাদা আৰু বৰদেউতা বৰমাক আমি আইপিতা বুলি মাতিছিলোঁ আইপিতা আজি একদম পিতাৰ নিচিনা লাগিছে আৰু দেখিবৰ কাৰণে আমাৰ তাতে শলগুৰি সত্ৰ আছে শলগুৰি সত্ৰত যেতিয়া পুথিপাঠ হয় বা ভাগৱত শোভাযাত্ৰা হয় আমাৰ পিতাই কি কৰিছিলে ভাগৱতখন এনেকৈ মূৰত লয় যে আমাৰ পিতাই আগভাগ লয় আৰু আগভাগ লয় আৰু আমাৰ গাঁৱৰ নামঘৰত কিবা হ'লেও পিতাই কৰিছিলে কিন্তু আমাৰে বহুত বেছি ভাগ্য ভাল বুলি ক'ব লাগিব আমাৰ ঘৰ ইমান এখন গাঁৱত আৰু তাৰে পৰা আহি ভাল দাদাই গুৱাহাটীৰ নিচিনা ঠাইত এতিয়া এইটো ড্ৰেছত এখন নামঘৰৰ সমাজৰ লগত যে ইমান ধুনীয়াকৈ জিকাৰ খাই উঠে এই মানে এই ভাগৱতে হওক বা এনে নামঘৰৰ এইবিলাক কৰোঁতে খুব মানে এটা আৱেগিক পৰিৱেশ এটা হয় আৰু ভাল লাগে ৰাইজৰ লগত থাকি কথাকেইটা বেলেগ দাদা সৰুৰ পৰা ঘৰৰ একেবাৰে বাহিৰত থকা তেখেতে আৰু কিমান বছৰৰ পৰা বাহিৰত আছিলে মই ক্লাছ এই ফাইভৰ পৰা থাকিলোঁ আৰু আমাৰ এনেকৈ চুলি তুলি আগতে নাপিত তেখেতে আছিলে চুলি কাটি পেলাই আমাৰ কাণো কাটি দিয়ে এইবিলাক ৰেকৰ্ড ভাল বাৰু আৰু কি কৰিছিলে এবাৰ আমাৰ এই সৰু বাঘ পাপু বাঘ ট্ৰাংকত দি পেলাই এনেকৈ লক লগাই থৈ দিছিলে উশাহ ল'ব পৰা নাছিলে কথা কুচু দিয়া আছে বাৰু আহকগৈ আপুনি আৰু এতিয়া যাওঁ পাকঘৰত আমাৰ গৃহিণীসকলে কি কৰি আছে মই বনাম বুলি কৈছিলোঁ কিন্তু তেওঁলোকে মোক এৰি নিদিয়ে মানে ইমানেই বিশ্বাসৰ অভাৱ এই আমাৰ পাকঘৰৰ মানুহ বহুত বেছি ভাগৰ লাগিছে দিনটোৰ মূৰত আৰু অলপমান ৰেষ্ট কৰিম বুলি ভাবিছোঁ সেইকাৰণে আৰু চুলিকা মেলি আহিছে আৰু আমাৰ বৌৰ লগতো চিনাকি কৰাই দিওঁ পিতকে এওঁলোকে আকৌ কেমেৰাত অকণমান আনকমফৰ্টেবল হ'ব পাৰে ভাল খবৰ আহি আছে মানে আমাৰ ঘৰলৈ নতুন আলহী আহিব কৃষ্ণ নতুন খবৰ আহি আছে ভাল খবৰ সেইকাৰণে আমি এবাৰ দেখা কৰিব আহিলোঁ আৰু আপুনি সুদূৰ লখিমপুৰৰ পৰা আমাৰ দৰং ল'ৰাটো কেনেকৈ পচালে এনে কৈ দিয়ক ক'ত লগ পাইছিলে কেনেকে লগ পাইছিলে ফোনত এইয়া ৰং নম্বৰ নেকি ইমানো নহয় আৰু ন তাৰপিছত এয়া বৌ মানে লখিমপুৰৰ কি পানী পানীগাঁও মই গৈয়ে পোৱা নাই ইমানে কপাল ভাল চাম আমাৰ বাকী চব মানুহ গৈ পাইছে নেকি ন মই গৈ পোৱা নাই ভণ্টি গৈ পোৱা নাই আৰু খুব বেয়া দিন গৈছিলে বৌহঁতৰ মাজতে কভিডৰ সময়ত দাদাৰ কভিড হৈছিলে তেনেকুৱাত বৌ বহুত কষ্ট হৈছিলে ভয় লাগিছিলে তাৰপিছত মানুহজনৰ হস্পিটেলত লগ কৰিবও নোৱাৰে তাৰপিছত বৌ বাবু এটা আছে এয়া মনৰ লগত লুডু খেলি আছে চ' তেনেকৈ মানে বহুত কষ্ট হৈছিলে আৰু সেই দিনটো সদায় মনত থাকিব ন
এই কোভিডৰ নিচিনা সিচুয়েশ্বনটোত নিজৰ ঘৰত যিসকলৰ হৈছে তেওঁলোকেহে জানে, মানে আমি নিউজত দেখিয়ে ভয় খাওঁ, কিন্তু যাৰ ঘৰত প্ৰেক্টিকেলি এই বেমাৰটো আহিছিলে, কৃষ্ণ ভগৱানে যে ভাল কৰিলে ন, ভগৱান শ্ৰীকৃষ্ণ সকলোকে ভগৱানে ভাল কৰ্ম ভাল ফল, দাদাই আৰু নামঘৰ এনেকুৱাত পুৰা ব্যস্ত হৈ থাকে, সেইকাৰণে ভগৱানে চালে আৰু কৃষ্ণক চিন্তি এতিয়া যাওক পাকঘৰলে, যাওকগে যাওক, আমাৰ ডেকা ল'ৰাটো ফচাই পেলাই একে আহি গ'ল আৰু ইয়ালৈকে, যাওকগে এতিয়া ওলাব নতুন নতুন ভিডিঅ' সৈতে, আকৌ লগ পোৱাৰ আগতে মাইনীবাই আকৌ এবাৰ আহিছে মোক কথা শুনাবৰ কাৰণে, কথা শুনাবলৈ নহয় দৰ্শকসকল, মই আপোনালোকক কওঁ এক মই আপোনালোকে মেক্সিমাম ভিডিঅ'ত আচলতে গালি পাৰি থকাটো দেখে, কাৰণ কাৰণ কোনো ধৰণৰ প্লেনিং কৰি কেমেৰাটো আগলৈকে লৈ নাযায় বোলে মানুহবা মই কেমেৰাটো লৈ আহিছো তুমি সেই কথাটো কেতিয়াও নকয়, গতিকে পুতকে আগতে গৈ পেলাই কেমেৰা দিদা এনেকুৱা চিটুৱেশ্যনত থাকে মোৰ খং উঠিবইলগীয়া হৈ যায়, গতিকে উপায় নাই আৰু ময়ো ইমান বেছি খঙাল নহয়, যিসকলে মোক পাইছে তেওঁলোকে জানে, মই গতিকে বেয়া নাপাব দেই, ভাবিব আপোনালোকে বহুত বেছি ভাল পাব, বহুত ছাপৰ্ট কৰে, বহুত বেছি, আৰু মোৰ লাইফৰ প্ৰতিটো ভাল কামৰ আঁৰত তেখেতে আছে, মানে তথাপিও এতিয়া নতুন এটা মোবাইল ল'ম বুলি ভাবিছে, মই আকৌ একেবাৰে ছাপৰ্ট কৰা নাই, প্ৰথমতে কিন্তু কৰিছিলে, এতিয়াহে দামটো শুনিহে নগৰাই কৰা হ'ব বাৰু, এইটো সময়ত দেখা যাব, চ' গুড নাইট, বাই বাই।